শুকুৰবাৰে দিনজোৰা কাৰ্যসূচীৰে চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ বিভিন্ন ঠাইত চৈধ্য নং যোৰহাট লোকসভা সমষ্টিৰ বিৰোধী ঐক্য মঞ্চৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ মনোনীত প্ৰাৰ্থী গৌৰৱ গগৈৰ নিৰ্বাচনী সভা পুৱা চৰাইদেউ লাংকুৰি দেওশালত সোমদেউ পূজাৰে দিনটোৰ কাৰ্যসূচী শুভাৰম্ভ কৰে ইয়াৰ পিছত মাহমৰা সমষ্টিৰ কেইবাটাও মণ্ডলত নিৰ্বাচনী সভা অনুষ্ঠিত কৰে কাৰ্যসূচী অনুসৰি হলৌ ফুকন চৰাইদেউ নিমুনাগৰ চফৰাই চলা নিজ খালৈ ঘগুৰা আৰু দিচাংপানী মণ্ডলত নিৰ্বাচনী সভা অনুষ্ঠিত কৰে সমান্তৰালকৈ নামঘৰ মছজিদ মন্দিৰ গীৰ্জাদিত সেৱা লোৱা পৰিলক্ষিত হয় নিমুনাগৰ মণ্ডলৰ অন্তৰ্গত মথুৰাপুৰ ৰাজহুৱা প্ৰেক্ষাগৃহত হাজাৰ হাজাৰ লোকৰ উপস্থিতিৰে এক বিশাল নিৰ্বাচনী সভা অনুষ্ঠিত হয় উক্ত সভাত গৌৰৱ গগৈৰ লগতে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া প্ৰাক্তন মন্ত্ৰী পৱন সিং ঘাটোৱাৰৰ সুসন্তান প্ৰঞ্জল ঘাটোৱাৰ বক্তব্য আগবঢ়ায় বিশেষকৈ চৰাইদেউ অঞ্চলত আহি বাগানৰ শ্ৰমিকসকলে এটাই কথা কৈছে কি বৰ্তমানৰ বিজেপিৰ কিছু নেতাসকল আজি বাগানৰ ভিতৰত এটা ডাঙৰ স্কেম চলাই আছে তেওঁলোকে নিজৰ ভাই ককায়েকৰ নামত পৰিয়ালৰ কোনোবা সদস্যৰ নামত বাগান কিনি আছে তাৰপিছত নিজেই তেওঁলোকে বাগান বন্ধ কৰি ৰাখিছে যাৰ ফলত আমাৰ বাগানৰ শ্ৰমিকসকল খাবলৈ একো নাই হাজিৰা কৰিবলৈ বাধ্য আৰু পিছত গৈ এইখিনি বাগান তেওঁলোকে বিক্ৰী কৰা এটা উদ্দেশ্য কৰিছে ত' দিল্লীত যে এছ বি আই ইলেক্ট্ৰল বণ্ডৰ স্কেম চলি আছে তাতকৈ আৰু ডাঙৰ মই ভাবিছোঁ অসমৰ ভিতৰত এই বাগান বাগানৰ বিক্ৰী কিনা বিক্ৰী কৰা চিণ্ডিকেট আৰু ইয়াত জড়িত হৈ আছে কিছু দিছপুৰত বহি থকা নেতাসকল আৰু আজি তেওঁলোকে আজি ভয়ত আছে যে আজি আমাৰ চৰকাৰ মানে ইণ্ডিয়া লায়েঞ্চৰ চৰকাৰ যদি আহে কোন কোন মন্ত্ৰী কোন কোন ভায়েক ককায়েকে বাগান কিনিছে আৰু সেইখিনি বাগান বন্ধ শ্ৰমিকসকলে হাজিৰা পোৱা নাই গোটেই ওপৰত তদন্ত হ'ব আৰু যে হাজিৰা যে তেওঁলোক আজি কৰিবলৈ বাধ্য বাগানৰ শ্ৰমিকসকলে যে মজুৰি পোৱা নাই আমি সেই মন্ত্ৰীসকলৰ ককায়েক ভায়েকৰ পৰা আমি ঘূৰাই বাগানৰ শ্ৰমিকসকলৰ মাজত বিতৰণ কৰিম দেখা গৈছে যোৰহাট লোকসভা সমষ্টিত অভিযান চলাইছে আপুনি শ্ৰমিকসকলৰ জয় হ'ব এই যি বাগান বন্ধ হৈ গ'ল আৰু তেওঁলোকৰ আজি হাজিৰা কৰিবলৈ হৈছে খাবলৈ একো পইচা নাই আজি তেওঁলোকৰ মৰিছে তেওঁলোকৰ জয় হ'ব আমি তেওঁলোকৰ হয় আমি আমি সংগ্ৰাম কৰিছোঁ তেওঁলোকৰ হয় আজি নিৰ্বাচনী ৰণত নামিছোঁ আজি আশা কৰ্মীখিনি আংগনবাড়ী কৰ্মীখিনি ক'ভিডৰ সময়ত কিমান তেওঁলোকে কাম কৰিলে আজি তেওঁলোকৰ যে আজি দৰমা বৃদ্ধি হোৱা নাই তেওঁলোকৰ জয় হ'ব আজি যুৱকসকল আজি বাগানত যুৱকসকল আজি যাতায়াতৰ কিমান অসুবিধা পাইছে কলেজৰ ভিতৰত লাইব্ৰেৰী নাই আজি তেওঁলোকৰ জয় হ'ব তো সেইটোৱে পাৰ্থক্য বিজেপি আৰু আমালোকৰ মাজত যে আমাৰ লগত ৰাইজ আছে ৰাইজৰ আশীৰ্বাদ ৰাইজৰ সপোনৰ দায়িত্ব আজি আমি লৈছোঁ ভূপেন বৰাপিত কৰিব মুখ্যমন্ত্ৰী কাইলৈ ক'ব আপুনি যোগদান কৰিব তেতিয়া আপোনাক কিমানবাৰ সুধিব লাগে মুখ্যমন্ত্ৰীয়ে কাইলৈ ক'ব গোটেই সাংবাদিকসকলে মোক যোগদান কৰিব মুখ্যমন্ত্ৰীয়ে ক'ব গোটেই চেনেল মোৰ মতে চলে এইখিনিয়ে কথা আৰু এনেধৰণৰ অপপ্ৰচাৰ আপোনালোকে মনোৰঞ্জন যদি ভাবে মই কাইলৈ মুখ্যমন্ত্ৰী এতিয়াই ক'ব যে আপোনালোকৰ গোটেইখিনি তেওঁ আপুনি কি প্ৰশ্ন সুধিব সেইটো তেওঁলোকে জানে গোটেইখিনি কথা তেওঁ ওলাই থাকি নিৰ্বাচনৰ সময়ত মুখ্যমন্ত্ৰীৰ পৰা এনেধৰণৰ কথা নোল'ব ন আৰু কি ওলাব এইখিনিয়ে কথা আমি মুখ্যমন্ত্ৰীৰ এজন মুখ্যমন্ত্ৰীৰ পৰা এনেধৰণে কথা আমি অপেক্ষা কৰোঁ আৰুতো আমি কওঁ আমাৰ কাৰণেতো একো নতুন কথা নহয় নিৰ্বাচনৰ সময়ত এনে কথা ক'ব ধন্যবাদ এইটোও মুখ্যমন্ত্ৰীৰ অপপ্ৰচাৰ এইটোও মুখ্যমন্ত্ৰীৰ অপপ্ৰচাৰ আৰু তাৰ পিছত মুখ্যমন্ত্ৰী সদায় যে বিজেপিত থাকিয়ে নাথাকে সেইটোও মোৰ এটা সন্দেহ কাইলৈ আজি কংগ্ৰেছৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাইছে কাইলৈ যেতিয়া বিজেপিৰ চৰকাৰ সলনি হ'ব কাইলৈ গৈ তেওঁ বিজেপিৰ চৰকাৰৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাব চৰিত্ৰ একেই থাকিব চৰিত্ৰ সলনি নহয় না অপপ্ৰচাৰ আগতেও কৰিছে এতিয়াও কৰিছে ভৱিষ্যতে কৈ থাকিব মথুৰাপুৰৰ পৰা ইছলাম আমাৰ ৰিপৰ্ট অসম আদিত্য